অসমত প্রধানমন্ত্রী মোদিয়ে বজাব নির্বাচনী রণডঙ্কা। সোতৰ এপ্রিলত নলবাৰীত চলাব নির্বাচনী প্রচার। মোদীর আগমনক লৈ চলিছে ব্যাপক প্রস্তুতি। নির্মাণ করা হৈছে বিশাল পেন্ডেল, সাজু করা হৈছে অস্থায়ী তিনিটা হেলিপেড। নির্বাচনী রণডঙ্কা বজাবলৈ দুদিনীয়া ভ্রমণসূচীরে অসমলৈ আহি আছে প্রধানমন্ত্রী মোদী। বরপেটা সমষ্টির মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরীর হৈ প্রচার সভাত অংশগ্রহণ করব প্রধানমন্ত্রীগৰাকীয়ে। মোদীর উপস্থিতিত নলবাৰীত শক্তি প্রদর্শন করব বিজেপিয়ে, যাক লৈ এতিয়া ব্যাপক প্রস্তুতি চলিছে নলবাৰীৰ 31 নং রাষ্ট্রীয় ঘাইপথৰ কাষতে থকা বরকুড়ার এই বিশাল কৃষিভূমিত। 17 তারিখে আহিব অসমত, নলবাৰীত আহিব। 16 তারিখে তেওঁ গুৱাহাটীত ৰাতি থাকিব। 17 তারিখে তেওঁ নলবাৰীত অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলাব আৰু তাৰ পিছত তেওঁ আগৰতলালৈ উভতি যাব। গুৱাহাটীত ৰোড শ্ব' নহয়, কিন্তু প্ৰধানমন্ত্ৰী গুৱাহাটীত আহিলেতো হাজাৰ বিজাৰ মানুহ ৰাস্তাৰ দুয়োফালে ৰখে। কিন্তু আমি যিটো নিয়ম ৰাহুল গান্ধীৰ কাৰণে কৰিছিলোঁ, সেইটো নিয়মত আমি সবৰ কাৰণে আমি কোনো ৰোড শ্ব' নকৰোঁ। 16 এপ্ৰিলত বিয়লি ভাগত গুৱাহাটীত উপস্থিত হ'ব নৰেন্দ্ৰ মোদী। গুৱাহাটীত প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী সম্পৰ্কে এই মুহূৰ্তলৈ বিজেপিয়ে জনোৱা নাই যদিও 16 এপ্ৰিলত কইনাধৰাত নিশা কটাব প্ৰধানমন্ত্ৰীয়ে। 17 এপ্ৰিলত নলবাৰীত জনসভাত অংশ লৈ 2 লক্ষাধিক ভোটাৰৰ সন্মুখত ভাষণ প্ৰদান কৰিব মোদীয়ে। জনসভাক লৈ তৎপৰ হৈ পৰিছে নলবাৰী বিজেপি। আনহাতে শুকুৰবাৰে স্থান পৰিদৰ্শন কৰে ডিজিপি জিপি সিং, ৰাজ্য চৰকাৰৰ মুখ্য সচিবকে ধৰি কেইবাগৰাকীও উচ্চ পদস্থ বিষয়াই। উল্লেখযোগ্য যে নলবাৰীৰ সভাৰ পিছতেই একেদিনাই আগৰতলালৈ যাব প্ৰধানমন্ত্ৰীগৰাকী। আনহাতে একেদিনাই নির্বাচনী প্রচার চলাবলৈ অসমলৈ অহাৰ কথা আছিল ৰাহুল গান্ধী, কিন্তু বাতিল হৈছে ৰাহুল গান্ধীৰ অসম ভ্রমণ। 17 এপ্ৰিলত নগাঁও আৰু যোৰহাটত প্রচার চলার কথা আছিল ৰাহুল গান্ধীয়ে। 17 এপ্ৰিলৰ পৰিৱৰ্তে 20 এপ্ৰিলত অসমলৈ আহিব ৰাহুল। নগাঁৱত প্ৰদ্যুৎ বৰদলৈৰ হৈ প্রচার চলাব ৰাহুল গান্ধীয়ে। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপোর্ট, News18 অসম নর্থ ইষ্ট।